বনুসকল পাঁচ অক্টোবৰৰ পৰা অনিৰ্দিষ্ট কাললৈ অসম বন্ধৰ ঘোষণা কৰিছে। কোনে কৰিছে, কিয় কৰিছে, এই সকলোখিনি আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে জনাবলৈ চেষ্টা কৰিম। সেয়েহে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকক আৰু ভালদৰে আপোনালোকে জানিব পাৰিব। লগতে আমাৰ চেনেলত যদি প্ৰথমবাৰ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আগলৈকে এনেকুৱা ধৰণৰ ভিডিঅ'ৰ নটিফিকেশ্যনসমূহ পাই থাকিবৰ কাৰণে। নমস্কাৰ, মই পাপু বৰা আৰু আপোনালোকক টেক পাপু চেনেলৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। হয়, পাঁচ অক্টোবৰৰ পৰা অনিৰ্দিষ্ট কাললৈ অসম বন্ধৰ ঘোষণা কৰিছে। কোনে কৰিছে যে সদৌ অসম মটৰ পৰিবহণ সন্থাই এই বন্ধৰ আহ্বান কৰিছে। কিয় কৰিছে যে নিশ্চয় আপোনালোকে গম পাইছে যে যি লকডাউনৰ সময়ছোৱাত বহুতখিনি গাড়ী চালকৰ বহুতখিনি সমস্যাৰ সৃষ্টি হৈছিল, যাৰ ফলত তেখেতসকলে 50% যাত্ৰীহে গাড়ীত লৈ যাব পাৰিছিল আৰু ভাড়াটো অলপ বৃদ্ধি কৰিছিল। ইয়াৰ লগে লগে বৰ্তমান যি ডিজেলৰ দাম বৃদ্ধি কৰিলে তাৰ ফলত লকডাউন শেষ হোৱাৰ পিছতো তেখেতসকলে 50% যাত্ৰীয়ে বৰ্তমান গাড়ীত উঠাব পাৰিছে আৰু তাৰ ফলত তেখেতসকলৰ লোকচান হৈছে। যদি চৰকাৰে এই 50% যাত্ৰী উঠাৰ পিছতো যদি তেখেতসকলৰ যি ভাড়া সেই ভাড়া দুগুণ কৰি নিদিয়ে, তেতিয়াহ'লে তেখেতসকলে 5 অক্টোবৰৰ পৰা সদৌ অসমতে চকা বন্ধৰ আহ্বান কৰিছে। অৰ্থাৎ বাছ, টেক্সি, ৰিক্সা এই সকলোখিনি তেখেতসকলে বন্ধ ৰাখিব যদি চৰকাৰে তেখেতসকলে দিয়া দাবীখিনি মানি নলয়। তেখেতসকলৰ প্ৰথম দাবীটো হৈছে যে 50%তকৈ অধিক যদি যাত্ৰী নিবলৈ নিদিয়ে, তেতিয়াহ'লে তেখেতসকলৰ যি বৰ্তমান ভাড়া চলি আছে সেই ভাড়াত দুগুণ কৰি দিব লাগে। যদি ভাড়াত দুগুণ নকৰে তেতিয়াহ'লে 50%তকৈ অধিক যাত্ৰী তেখেতসকলক নিবৰ কাৰণে পাৰ্মিশ্যন দিব লাগে। দ্বিতীয়তে যি ডিজেলৰ দাম বৃদ্ধি পাইছে তাৰ ফলতো ভাড়া বৃদ্ধি কৰি দিব লাগে বুলি তেখেতসকলে দাবী কৰিছে আৰু ইয়াৰ লগতে বিভিন্ন ক্ষেত্ৰসমূহতো তেখেতসকলে ৰেহাই বিচাৰি চৰকাৰক আবেদন কৰিছে। আৰু চৰকাৰে যদি এই তেখেতসকলৰ দাবীসমূহ মানি নলয় তেতিয়াহ'লে যি পৰিবহণ সন্থা অৰ্থাৎ সদৌ অসম মটৰ পৰিবহণ সন্থাই 5 অক্টোবৰৰ পৰা অনিৰ্দিষ্ট কাললৈ তেখেতসকলৰ কাম কাজসমূহ বন্ধ কৰি ৰাখিব, অৰ্থাৎ অসমত চকা বন্ধৰ আহ্বান কৰিছে। চ' এই সৰু ভিডিঅ'টোত আপোনালোকক এইখিনি ইনফৰ্মেশ্যন দিবলৈ চেষ্টা কৰিলোঁ। যদি চৰকাৰে হয়তো 5 অক্টোবৰৰ ভিতৰত এই দাবীখিনি মানি নলয়, 5 অক্টোবৰৰ পৰা তেখেতসকলে সদৌ অসমতে চকা বন্ধৰ আহ্বান কৰিছে আৰু নিশ্চয় তেখেতসকলে সফলৰূপে এই বন্ধৰ ৰূপায়ণ কৰিব। চ' এই সৰু ইনফৰ্মেশ্যনটো দিলোঁ, ভাল পালে যদি লাইক কৰি দিয়ক, শ্বেয়াৰ কৰক, লগতে চেনেলত যদি নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি ল'বলৈ নাপাহৰিব। ঠিক আছে, আকৌ এটা বেলেগ ভিডিঅ'ৰ সৈতে লগ পাম। জয় অসম।